এইবাৰৰ মেট্ৰিক পৰীক্ষা হ'ব একেবাৰে সহজ বিশ্বাস হোৱা নাই এয়া চোৱা আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি ক'লে মামা মেট্ৰিক বিৰাট টান হৈছে মামা টান পৰীক্ষা হোৱাই নাই মামা হ'ব মামা তো টান হ'ব বুলি তো কোনে কৈছে ইজি হ'ব এই ভিডিঅ'টো চাই আমাৰ বহুত ষ্টুডেণ্টছে আমাক সুধি আছে যে স্যাৰ মামাই চোন ক'লে যে পেপাৰ বহুত সহজ হ'ব গতিকে আমি ইমান টান টান প্ৰশ্নবোৰটো কিয় প্ৰেক্টিছ কৰি আছো তোমালোকে সকলোৱে গম পোৱা যে আমাৰ EduAidৰ চেনেলত আমি বিভিন্ন সাবজেক্টছৰ বিভিন্ন কোৱেশ্চনছ তোমালোকক প্ৰেক্টিছ কৰাই আছো তোমালোকে যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি যদি ভিডিঅ'ছবোৰৰ পৰা প্ৰেক্টিছ কৰা এই পৰীক্ষাৰ সময়ত তোমালোকৰ কাৰণে বহুত হেল্প হ'ব কিন্তু সেই ভিডিঅ'ছবোৰত আমি একেবাৰে যে সহজ প্ৰশ্ন কৰাই আছো এনেকুৱা নহয় আমি টান প্ৰশ্ন কৰাই আছো আমি কিছুমান CBSE টাইপৰ প্যাটাৰ্ণ আমি কৰাই আছো কিয় কৰাই আছো কাৰণ চোৱা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যদিও কৈছে যে সহজ হ'ব এইটো জাস্ট বিকজ সেই ষ্টুডেণ্টজনে ভয়তে সুধিছে ইণ্টাৰভিউ তাতে নিউজ ৰিপৰ্টাৰ্ছ আছে তেওঁলোকৰ সন্মুখত তেওঁ সেই ষ্টুডেণ্টজনক ভাল লগাবলৈ কৈ দিছে কিন্তু তোমালোকে যদি একেই প্ৰশ্নটো যদি বেলেগক সোধা তেওঁলোকে ক'ব যে ইমান সহজ নহয় এটা বস্তু বুজি লোৱা তোমালোকে সবেই জানা যে যি এক্সামেই দিয়া তোমালোকে যদি 6খন পেপাৰ দিয়া তাৰে 2খন পেপাৰ হ'লেও টান আহিব দ্যাট ইজ ফৰ এভৰি এক্সামিনেশ্যন মেট্ৰিক হায়াৰ ছেকেণ্ডাৰী CBSE সেবা এইটো সকলোতে হয় গতিকে তোমালোকে যদি একেবাৰে সহজ প্ৰশ্নবোৰৰ কাৰণে প্ৰিপেয়াৰ কৰা তেতিয়া যদি টান পেপাৰ আহি যায় তেনেহ'লে কিন্তু তোমালোক সব ফচি যাবা যেনেকৈ কোনোবা এটা বছৰত হৈছিলে মেথছৰ পেপাৰখন বহুত বেছি টান আহিছিল তেতিয়া সব ষ্টুডেণ্টছৰ অৱস্থা বেয়া হৈ গ'ল কিয় কাৰণ তেওঁলোকে সহজ আহিব বুলি পঢ়ি আছিলে প্ৰিভিয়াছ ইয়াৰ পেপাৰত সব সহজ আহিছিলে সেনেকৈ পঢ়ি আছে কিন্তু তোমালোকে সকলোৱে গম পোৱা যে এইবাৰ আমাৰ সেবাৰ নটিফিকেশ্যনত কি কৈছে পেটাৰ্ণটো চেঞ্জ আহিছে কি কৈছে যে অকমান তোমালোকে CBSE ষ্টাইলত পঢ়া কি কৈছে অলপ MCQs পঢ়া ৰিজন এছাৰশ্যন পঢ়া কৈছে নে নাই তেনেহ'লে পেপাৰৰ ষ্টেণ্ডাৰ্ডটো ইজিয়ে আহক বা সহজ আহক বা টানেই আহক তোমালোকৰ কাৰণে পেটাৰ্ণটো নতুন হ'ব গতিকে এইটো আমাৰ কাৰণে অকমান টান হ'ব পেপাৰখন বুজি লোৱা তোমালোকে টানৰ কাৰণে প্ৰিপেয়াৰ কৰিলে যেতিয়া ইজি আহি যাব তোমালোকৰ কাৰণে বহুত ভাল হ'ব তোমালোকে নিজে কোৱাচোন জীৱনৰ তোমালোকৰ ফাৰ্ষ্ট ইম্পৰ্টেণ্ট এক্সামিনেশ্যন ক্লাছ 10 এক্সামিনেশ্যন হয়নে নহয় প্ৰথম এক্সামিনেশ্যন এইটো তোমাৰ লাইফৰ সবতছে ডাঙৰ এক্সামিনেশ্যন ফাৰ্ষ্ট হয় এইটো তাৰপিছত আহিব হায়াৰ ছেকেণ্ডাৰী তোমাৰ লাইফৰ ফাৰ্ষ্ট ডাঙৰ এক্সামিনেশ্যনটো তোমালোকে সহজ আহিব বুলি পঢ়ি যাবা নেকি তোমালোকে কি প্ৰিপেয়াৰ নকৰিবা অত বছৰ যে পঢ়িলা ইমান যে ধুনীয়া ধুনীয়া ভিডিঅ'ছবোৰ যে আমি যে তোমালোকক বনাই দিছোঁ এই যে কনচেপচুৱেল কথাবোৰ যে তোমালোকে যে পাইছা এই ইনফৰমেশ্যনখিনি তোমালোকে নলৈ পেলাই একদম সহজ একদম চিম্পল কুৱেশ্যন পঢ়ি পেলাই ইমান ইম্পৰ্টেণ্ট এক্সাম এটা দিব যাবা নেকি যদি পৰীক্ষা হলত টান আহি যায় তেতিয়া কি কৰিবা তেতিয়াতো তোমাৰ আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তোমাক ক'বলৈ নাহে তো তোমালোকে বেলেগৰ ওপৰত ডিপেণ্ড কৰি পেলাই এজন দুজন মানুহৰ ইণ্টাৰভিউ সেই মেটেৰিয়েল কেইটাই মিম বনি পেলাই চবতে ঘূৰি আছে সেই ইনষ্টাগ্ৰাম ইউটিউবত বনি আছে সেই শ্বৰ্ট ভিডিঅ'বোৰ চাই পেলাই যদি তোমালোকে প্ৰিপেয়াৰ কৰা তেনেহ'লে তোমালোকে নিজৰ বিপদ নিজে মাতি আছে তো প্লিজ ইটছ আ হাম্বল ৰিকুৱেষ্ট যে তোমালোকে ইজি কুৱেশ্যনছো চোৱা টান কুৱেশ্যনছো চোৱা সকলো লেভেলৰ কুৱেশ্যনছ তোমালোকে প্ৰিপেয়াৰ কৰা CBSE ষ্টেণ্ডাৰ্ড কুৱেশ্যনছো তোমালোকে প্ৰিপেয়াৰ কৰা তেতিয়া তোমাৰ কনচেপ্টটোৰ এটা ভাল আণ্ডাৰষ্টেণ্ডিং হ'ব আৰু সেই জ্ঞানটো তোমালোকে তাৰ পাছতো তোমালোকে কেৰি অন কৰিব পাৰিবা যিকোনো লেভেলৰ পৰীক্ষাৰ পেপাৰ আহক সেইটো আমাৰ লুকআউট নহয় কুৱেশ্যন পেপাৰ আগতেই ছেট হৈ গৈছে গম পাইছেনে কি কৈছোঁ কুৱেশ্যন পেপাৰ আগতে ৰেডি হৈ গৈছে কিটো লেভেল হ'ব সেইটো আগতে ৰেডি হৈ গৈছে গতিকে কুৱেশ্যন পেপাৰটো যিহেতু আমাৰ হাতত নাই আমাৰ হাতত আছে অকল প্ৰিপেৰেশ্যন আমি EduAidৰ গোটেই টিম তোমালোকৰ লগত আছোঁ আমি কণ্টিনিউৱাছলি ভিডিঅ'জ আপলোড কৰি আছোঁ প্ৰেক্টিছ কুৱেশ্যনছ আপলোড কৰি আছোঁ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ইয়াৰ পৰা ভিডিঅ'জবোৰ প্ৰেক্টিছ কৰি যোৱা কুৱেশ্যন আনচাৰ্ছ প্ৰেক্টিছ কৰি যোৱা তোমালোকৰ সকলোৰে ভাল হ'ব পৰীক্ষাৰ লেভেলটো যিয়ে আহক ইজি হওক টান হওক ইট ডাজ নট মেটাৰ আমাৰ পৰীক্ষা ভাল হ'ব গতিকে এইবোৰ ভিডিঅ'জৰ ওপৰত এতিয়া গুৰুত্ব নিদিবা নিজে এইবোৰ মাজত ফচি নাথাকিবা ইজি টান সহজ ভাল হ'ব বেয়া হ'ব এইবোৰৰ মাজত ফচি নাথাকিবা ভালকৈ প্ৰিপেয়াৰ কৰা EduAid তোমালোকৰ লগত আছে